নমস্কাৰ আছলাম আইকুম মই ফাৰহান আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি অসমৰ পৰা যে এছ আই টিৰ দল এটা ছিংগাপুৰলৈ গৈছিল জুবিন দাৰ অস্বাভাৱিক মৃত্যুৰ তদন্তৰ তথ্য সংগ্ৰহ কৰিবলৈ সেই বিষয়ে আজি আপোনালোকক কিছু কথা জনাব বিচাৰিছোঁ অসমৰ পৰা এছ আই টিৰ দুজনীয়া এটা টীম মুন্না প্ৰসাদ গুপ্তা আৰু আই পি এছ বিষয়া তৰুণ গোৱেল ছিংগাপুৰলৈ গৈছিল জুবিনদাৰ মৃত্যু সম্পৰ্কীয় তদন্তৰ বাবে তেওঁলোকে ছিংগাপুৰৰ যি শীৰ্ষ পুলিচ বিষয়া তেওঁলোকৰ লগত যোৱা একৈছ অক্টোবৰ তাৰিখে বৈঠকত অংশগ্ৰহণ কৰে আলোচনাত মিলিত হয় আৰু তেওঁলোকে ছিংগাপুৰ পুলিচক অনুৰোধ জনায় যাতে তদন্ত প্ৰক্ৰিয়াৰ সহায়ক হোৱাকৈ যিমানসমূহ তথ্য তেওঁলোকৰ হাতত মজুত আছে সেয়া এছ আই টিৰ টীমটোক দিবলৈ অনুৰোধ জনায় আৰু এছ আই টিৰ দলটোৱে জুবিন গাৰ্গ যিটো দ্বীপলৈ গৈছিল লাজাৰাজ নামৰ দ্বীপটোৰ কাষৰ যি সমুদ্ৰ অঞ্চল সেয়া পৰিদৰ্শন কৰে আৰু এই স্থান পৰিদৰ্শনৰ সময়ত ভাৰতীয় উচ্চায়ুক্তই এছ আই টিৰ দলটোক সহযোগ কৰিছিল সহায় কৰিছিল যিহেতু অভিযোগনামা প্ৰস্তুত কৰাৰ ক্ষেত্ৰত প্লেচ অফ অকাৰেঞ্চ ঘটনাস্থলীৰ পৰিদৰ্শন অতি জৰুৰী সেয়ে তেওঁলোকে সমুদ্ৰৰ লাজাৰাজদ্বীপৰ সমুদ্ৰ অঞ্চল তেওঁলোকে পৰিদৰ্শন কৰে এছ আই টিৰ দলটোৱে জুবিন গাৰ্গ সোতৰ আৰু ওঠৰ তাৰিখে যিখন হোটেলত আছিল ছিংগাপুৰৰ পেন পেচিফিক নামৰ হোটেল সেই হোটেলখনো পৰিদৰ্শন কৰে কিন্তু তেওঁলোকে সেই হোটেলৰ যি চি চি টিভি ফুটেজ সেয়া তেওঁলোকে সংগ্ৰহ কৰিব নোৱাৰিলে এছ আই টিৰ দলটোৱে জুবিন গাৰ্গ যিখন ইয়াত উঠি পাৰ্টিটোলৈ গৈছিল লগত প্ৰবাসী অসমীয়া আছিল সেই য়টৰ যি দুজন ক্ৰু মেম্বাৰ আছিল সেই ক্ৰু মেম্বাৰ দুজনৰো ভাষ্য সংগ্ৰহ কৰিব নোৱাৰিলে এই ক্ষেত্ৰত মুন্না প্ৰসাদ গুপ্তাই কৈছে যে ছিংগাপুৰৰ কঠোৰ আইনৰ বাবে তেওঁলোকে হোটেলৰ চি চি টিভি ফুটেজ আৰু ক্ৰু মেম্বাৰৰ ভাষ্য সংগ্ৰহ কৰিব নোৱাৰিলে তেওঁলোকে জনাইছে যে দহ দিনমানৰ ভিতৰত ক্ৰু মেম্বাৰৰ ভাষ্য আৰু চি চি টিভিৰ ফুটেজ তেওঁলোকে এছ আই টিলৈ প্ৰেৰণ কৰিব কিন্তু এটা কথা মন কৰিবলগীয়া যে এছ আই টিৰ দলটো ছিংগাপুৰলৈ যাত্ৰা কৰাৰ পূৰ্বে ছিংগাপুৰৰ এটৰ্নি জেনেৰেলে তেওঁলোকক সুধিছিল যে আপোনালোকক কি কি তথ্য লাগে আগতীয়াকৈ তালিকা এখন পঠাবলৈ আৰু সেই মৰ্মে এছ আই টিৰ দলটোৱে তালিকা এখন পঠাইছিল তাৰপিছতো কিয় চি চি টিভিৰ ফুটেজ ল'ব নোৱাৰিলে আৰু সেই ক্ৰুমেম্বাৰ দুজনৰ ভাষ্য গ্ৰহণ কৰিব নোৱাৰিলে সেইটোহে বহুত মানে এটা আচৰিত হ'বলগীয়া কথা গতিকে এই কথাখিনিৰ পৰা এটা কথা স্পষ্ট যে এছ আই টিৰ দলটোৱে ছিংগাপুৰলৈ গ'ল যদিও বৰ বিশেষ তেওঁলোকৰ একো লাভ নহ'ল যিহেতু তেওঁলোকে জুবিনদা থকা যিখন হোটেল পেন পেচিফিক হোটেল সেই হোটেলৰ চি চি টিভি ফুটেজো আনিব নোৱাৰিলে চাব নোৱাৰিলে আৰু লগতে সেই ইয়তখনৰ যি দুজন মেম্বাৰ আছিল ক্ৰু মেম্বাৰ তেওঁলোকৰ ভাষ্যও গ্ৰহণ কৰিব নোৱাৰিলে গতিকে বৰ বিশেষ একো লাভ হ'ল বুলি আমি ভাবিব নোৱাৰোঁ এতিয়া এছ আই টিৰ দলটোৱে ছিংগাপুৰ পুলিচৰ ওপৰতে ভৰসা কৰি আছে যে তেওঁলোকে যি তথ্যৰ যোগান ধৰিব সেই তথ্যৰ ভিত্তিতে এছ আই টিৰ দলটোৱে অভিযোগনামা প্ৰস্তুত কৰিব চাৰ্জশ্বীট প্ৰস্তুত কৰিব গতিকে এইখিনিয়ে কথা আপোনালোকক জনাব বিচাৰিছিলোঁ ছিংগাপুৰৰ পৰা উভতি আহি সংবাদমেলত এইখিনি কথাই এছ আই টিৰ মুৰববী মুন্না প্ৰসাদ গুপ্তাই কৈছিলে গতিকে এই কথাখিনি আপোনালোকক জনালোঁ বাকী আমি আমাৰ ফালৰ পৰা সকলোৱে যাতে জুবিনদাৰ যিখন এতিয়া চিনেমা এক্ট্ৰিছ তাৰিখে আহি আছে সকলোৱে সেইখন চাওক চাবলৈ আহ্বান জনাইছোঁ সকলোৱে সেইখন চাই এক অভিলেখ গ্ৰহণ অভিলেখ স্থাপন কৰ কৰক সমগ্ৰ অসমবাসীৰ ওলাই আহক চিনেমাখন চাই জুবিনদাৰ শেষ ইচ্ছা সেই কাষা পূৰণ কৰক আৰু জুবিনদাক শ্ৰদ্ধা জনোৱাও হ'ব এইখিনি কথাই ক'লোঁ পুনৰ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈ বিদায় লৈছোঁ ধন্যবাদ